আপোনালোক সকলোকে পুনৰবাৰ আপোন শ্বৰ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজিও আছে কেবাটাও ধামাকাদাৰ খবৰ, সেয়েহে লাইক এটা কৰি দিয়ক ভাই ভিডিঅ'টো। আজি আপোনালোকে বহুত বহুত বহুতেই খবৰ জানিব পাৰিব ছ'চিয়েল মিডিয়াৰ লগত জড়িত। আজিৰ প্ৰথমটো খবৰ ওলাইছে বিকাশ চেত্ৰী মানে আই লভ ট্ৰেভেল এণ্ড ফুড আৰু লগতে বেতালৰ মাজত মানে আফ্ৰিকান ভালুক বা অ'লা ক্ৰেজিৰ ভিডিঅ' বনা ল'ৰাটোৰ মাজত। বেতাল বুলি ক'লে আপোনালোকে নিশ্চয় চিনি পায়। তো বেতালে ৰিচেণ্ট আমাৰ এই গোটেই আপাৰ আসামখন ট্ৰেভেল কৰি গ'ল স্কুটি লৈ, আৰু ইফালে ৰাছিয়াত গৈ বিকাশে ট্ৰেভেল কৰি আছে মানে ভিডিঅ' বনাই আছে। তো বিকাশ আৰু আফ্ৰিকান ভালুকৰ মাজত এই আমাৰ অসমত যে বানপানী হৈছিলে, বানপানীৰ সময়তে অকণমান কাজিয়া হৈছিলে, শীতল যুদ্ধ বুলি ক'ব পাৰি আৰু একদম তৰ্কাতৰ্কি টাইপৰ অকণমান আৰু ষ্টেটাছ কৰা যুদ্ধ হৈছিলে আমাৰ অসমত বানপানী হোৱাৰ সময়তে। তো তেতিয়া আপোনালোকক খবৰ জনাইছিলোঁ, বহুলোকে গম পালে। তো মেইন কথাটো হ'ল যে যুদ্ধখন ভাবিছিলোঁ তেতিয়া সমাপ্ত হৈ গ'ল, কিন্তু নাই ভাই, যুদ্ধখন আকৌ আৰম্ভ হৈছে। বিকাশে এতিয়ালৈকে বাৰু একো ষ্টৰি শ্বেয়াৰ কৰা নাই আৰু সি প্ৰায়বিলাক ষ্টৰি তাৰ হোৱাটছআপত শ্বেয়াৰ কৰে। তো সেইকাৰণে বিকাশৰ ফালৰ কথাখিনি গম পোৱা নাই, কিন্তু আফ্ৰিকান ভালুকে আকৌ কি কৰে, ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰে। গতিকে ইনষ্টাগ্ৰামৰ জৰিয়তে গম পাইছোঁ মানে আফ্ৰিকান ভালুকক বিকাশ চেত্ৰীয়ে ক'লে কি যে তহঁতে বানপানীৰ নামত ভিউজ লৈ আছ। তো আফ্ৰিকান ভালুক মানে বেতালে তাক কৈছে যে আমি বাৰু ঠিক আছে বানপানীৰ নামত ভিউজ লৈ, কিন্তু তই তেতিয়া জন্মই হোৱা নাছিলি বোলে যেতিয়া মই ইউটিউব চেনেল কৰিছোঁ। আফ্ৰিকান ভালুকে মানে বিকাশক উত্তৰ দিছে আৰু তাৰ পাছত ব্লগতো অকণমান ইফাল সিফাল চলিয়ে থাকে। তো তাৰ মাজতে আফ্ৰিকান ভালুক মানে বেতালে কি কৰিলে, আমাৰ যিটো ৰাইড চলি আছিলে ৰাইজৰ মাজৰে এটা ভিডিঅ'ত ক'লে যে আপোনালোকে ইমান মৰম দিছে, মানে হয় বেতালৰ ভিডিঅ'ত বহুত যথেষ্ট পৰিমাণৰ ভিউজ আহে, মানুহে বহুত মৰম কৰে সিহঁতক। তো সিহঁতে ভিডিঅ'ৰ মাজত ক'লে যে আপোনালোকে ইমান মৰম দিয়াৰ কাৰণে ধন্যবাদ। তো কিছুমানে ৰাছিয়াত ঘূৰিও ইমান ভিউজ গোটাব পৰা নাই, আমি অসমত ঘূৰিয়েই সিমান ভিউজ গোটাইছোঁ। মানে সিহঁতৰ মাজত আকৌ কাজিয়া অকণমান হৈ আছে। বিকাশৰ কথাখিনি এতিয়ালৈকে জানিব পৰা নাই সি কি কৈছে কি নাই কৰা, কিন্তু আফ্ৰিকান ভালুকে চিধা একদম ষ্টৰি শ্বেয়াৰ কৰি দিয়া কাৰণে অকণমান গম পাইছোঁ। তো আপোনালোকে চাই লওক দুয়োটা ভিডিঅ' ক্লিপ, তো আপোনালোকে নিজে বুজিব পাৰিব একচুৱেলি ঘটনাটো কি হৈ আছে। কিছুমানে বানপানীৰ নামত বহুত ফিউজ লৈ আছে, তোমাক তেতিয়া গজাই নাই যেতিয়া আমাৰ ইউটিউব চেনেল আছে, দাড়ি গজা নাই, মোৰতো নাই বাৰু, মই মানুহ কিন্তু মতা মানুহ। আপোনালোক বহুত বহুত ধন্যবাদ যিখিনি মৰম কৰিছে, আমি অসমত ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ নিতুমণি দাৰ ওপৰত। নিতুমণি দাৰ ওপৰত খবৰ দিয়াৰ আগতে লাইক এটা কৰক, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, লগতে মোৰ ইনষ্টাগ্ৰাম আইডি tkmind.real তাতো ফ'ল' কৰি ল'ব। ৰিলছ মই বৰ এটা আপলোড নকৰোঁ, মানে মোৰ মোবাইলৰ ৰিলছ আপলোড নহয় কি কাৰণে নাজানো। তো সেইকাৰণে আপোনালোকে মেছেজ চেছ কৰি থাকিব, মই চবৰে মেছেজ ৰিপ্লাই দিওঁ। তো ইয়াৰ পাছৰটো খবৰ ওলাইছে নিতুমণি দাৰ ওপৰত। নিতুমণি দায়ে ফাইনেলি আজি তেখেতে এখন সংবাদমেলৰ জৰিয়তে তেখেতৰ লাইফৰ বিষয়ে কয়, মানে তেখেতৰ ওপৰত যি এইকেইদিন চলি আছে অকণমান বিবাহ বিচ্ছেদক লৈ মানে ডিভৰ্চক লৈ, তো তাৰ ওপৰতে তেখেতে আজি মুখ খুলিছে। তো আপোনালোকে যদি গোটেই ইণ্টাৰভিউটো চাব বিচাৰে তেনেহ'লে টাইম এইট চেনেলটোত আপোনালোকে নিতুমণি দাৰ সম্পূৰ্ণ সংবাদমেলটো পাই যাব। আৰু নিতুমণি দায়ে কৈছে যে আশা কৰোঁ যাতে পুনৰ এইবিলাক ঠিক হৈ যাওক, তাৰে আশা কৰিছোঁ। আৰু লগতে আৰু এটা বিশেষ আপোনালোকক খবৰ দিব বিচাৰিছোঁ। আপোনালোকে বাৰু জানেনে নিতুমণি দাৰ জীয়েক কোন? ভাবি আছিলোঁ, ময়ো একচুৱেলি চাই ভাবি আছিলোঁ দেই নিতুমণি দাৰ জীয়েক কোন হ'ব। কিন্তু নিতুমণি দাৰ যিমান টেলেণ্টেড সিমান টেলেণ্টেড তেখেতৰ জীয়েকজনী। আপোনালোকে শুনিলে আচৰিত হ'ব, আপোনালোকে আৰু ভিতৰৰ হয়তো বহুতে অলৰেডি গম পায়ো নিতুমণি দাৰ জীয়েক কোন, কিন্তু যিসকলে নাজানে তেওঁলোকক জনাব বিচাৰিছোঁ। ৰত্নাকৰ মুভিখনত যিজনী ছোৱালীয়ে কাম কৰিছিলে সেই ছোৱালীজনী হৈছে নিতুমণি দাৰ জীয়েক। ভাবকচোন, নিতুমণি দা যিমান টেলেণ্টেড সিমান টেলেণ্টেড কিন্তু তাৰ তেখেতৰ জীয়েকো। তো বাকী সংবাদমেলটো যদি আপোনালোকে চাব বিচাৰে তেনেহ'লে আপোনালোকে চাই ল'ব পাৰে টাইম এইটৰ চেনেলটোত গৈ। ইয়াৰ পাছৰটো খবৰটো ওলাইছে ৰবনী স্বয়মৰ ওপৰত। আমাৰ অসমৰ ছোৱালীবিলাকৰ প্ৰায়বিলাক ছোৱালীৰে ক্ৰাছ হয় বৰ্তমান সময়ত ৰবনী স্বয়ম। ইমানে সুন্দৰ সুন্দৰ কাম কৰি আছে, শলাগ ল'বলগীয়া। ইয়াৰ পাছৰটো খবৰ ওলাইছে ৰবনী স্বয়মৰ ওপৰত। ৰবনী স্বয়মৰ এখন নতুনকৈ শ্বৰ্ট ফিল্ম আহিব যিখনৰ নাম হৈছে ৰুণঝুণ। আপোনালোক চবেই জানে আৰু তাৰ বিষয়ত মই বিশেষকৈ একো ক'ব নালাগে। কিন্তু ৰবনী স্বয়মে আজি তাৰ ইনষ্টাগ্ৰাম আৰু লগতে তাৰ ইউটিউব চেনেলত এটা আপ টু ডেট দিছে, যিটোৰ জৰিয়তে জনাইছে যে ৰবনী স্বয়মৰ আপকামিং তিনিটা প্ৰজেক্টৰ বিষয়ে। এটা প্ৰজেক্ট তাৰ ইউটিউবত আহিব, মানে ৰুণঝুণখন ইউটিউবত ৰিলিজ কৰিব, আৰু দুখন ৱেব ফিল্ম আহিব বুলি কৈছে। এতিয়া ক'ত ৰিলিজ কৰিব তাৰ ওপৰতো একো কোৱা নাই। এখনৰ নাম হৈছে 13 আৰু এখনৰ নাম হৈছে খেলিমেলি।
খেলিমেলিখন চাগে নিশ্চয় অলপ কমেডি টাইপৰ হ'ব আৰু 13খন চাগে আই থিংক লভ ষ্টৰী হ'ব পাৰে আৰু ৰুনজুনখনটো অলৰেডি লভ ষ্টৰী হ'বই বুলি আপোনালোকে গম পাইছে তো দেখা যাওক যে বাকীকেইখন সি ক'ত ৰিলিজ কৰে আৰু এটা কমেণ্ট কৰি কওকচোন আপোনালোকে বাৰু ৰুনজুনৰ কাৰণে কিমান এক্সাইটেড কমেণ্ট এটা কৰি জনাব বাকী গোটেইকেইখনৰ কিন্তু শ্বুটিঙৰ কাম প্ৰায় অলমষ্ট কমপ্লিট হ'ল বুলি গম পাইছোঁ কেতিয়া ৰিলিজ দিয়ে সেইটোহে আৰু নাজানো ইয়াৰ পাছৰটো খবৰ ওলাইছে আমাৰ ডিম্পু ভাইৰ ওপৰত ডিম্পু ভাইয়ে নতুনকৈ এটা ৰুম বনাইছিলে আপোনালোক সকলোৱে জানে তো ডিম্পু ভাইৰ নতুন ৰুমটোৰ সম্পূৰ্ণ টুৰ এতিয়ালৈকে হয়তো ইউটিউবত দিয়া নাই মই এতিয়ালৈকে দেখা নাই তাই ইউটিউবত সি সম্পূৰ্ণ ৰুমটো কমপ্লিট হোৱাৰ পাছত টুৰ দিয়া কিন্তু ইনষ্টাগ্ৰাম আইডিত তাৰ সম্পূৰ্ণ ৰুমটোৰ টুৰ দিছে আপোনালোকৰ কাৰণে অলৰেডি বহুলোকে হয়তো চালে বহুলোকে হয়তো চোৱা নাই তো তেওঁলোকৰ কাৰণে আগবঢ়াইছোঁ তেখেতৰ ৰুমটোৰ সম্পূৰ্ণ ৰুমটোৰ তো চাই লওক আপোনালোকে ভিডিঅ' ক্লিপটো আৰু ৰুমটোক দেখি কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব ৰুমটোত যিকেইখন প্ৰিণ্টিং অঁকা আছে সেইকেইখন নীলিম মহন্ত মানে আমাৰ লখিমপুৰৰ এজন যুৱক তো তেখেতে আৰ্ট কৰিছে খুব সুন্দৰ আৰ্ট কৰিছে তো এতিয়া চাওক আপোনালোকে ভিডিঅ' ক্লিপটো আৰু লাইক এটা কৰি কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে ভিডিঅ' ক্লিপটো চাই তো দোস্ত আহক মোৰ নতুন ঘৰত ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ মনু বিকমীয়া দেউৰীৰ ওপৰত আপোনালোকে মনু বিকমীয়া দেউৰীৰ ভিডিঅ' চাইনে নাচাই সেইটো কমেণ্ট কৰি জনাব মনু বিকমীয়া দেউৰীৰ ওপৰত ওলোৱা খবৰটো হৈছে অলপমান বেয়া খবৰ বুলি ক'ব লাগিব যোৱাকালি ৰাতি মনু বিকমীয়া দেউৰীক এটা সাপে খুটে এতিয়া কি সাপ আছিলে সেইটোৰ ওপৰত বাৰু কোৱা নাই সি বৰ্তমান সুস্থ ইয়াৰ ওপৰত একো আপডেটো দিয়া নাই বাৰু সুস্থ হয়নে নহয় কিন্তু সি লগলগ ভিডিঅ' বনাই শ্বেয়াৰ কৰিছে ইনষ্টাগ্ৰামত তো যিটো দেখা পাইছোঁ সেইটো পূৰা ফিট আছে হয়তো চাগে বেছি বিষাক্ত সাপে কামোৰা নাছিলে ভাল চাগে এনে ধুৰা সাপ চুৰাপে চাগে কামুৰিছিলে আই থিংক তো তাৰ ওপৰত চাগে নিশ্চয় তাৰ ব্লগ আহিব তেতিয়া আপোনালোকে নিশ্চয় গম পাব তো আপোনালোকে চাই লওক ভিডিঅ' ক্লিপটোত সি কি ক'লে আপনি কাটা দোস্ত মুঝে ইয়াহ মে আপিয়া বিয়া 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 বি বিয়া বি কাটা লেকিন মে ডরা নাই হু গাইস আবি মেডিকেল পে যাएंगे আবি দেখো ইয়াহ পে দেখো গাইস মুঝে সাপ নে কাট লিয়া হে তো বয়স এইকেইটাই আছিলে আজিৰ জনাবলগীয়া খবৰ খবৰটো ঢেৰ আছে কিন্তু চব খবৰ দিবলৈ আজিকালি ভাল নালাগে অকণমান ইণ্টাৰেষ্টিং খবৰবিলাক দিলে মানে আপোনালোকে চাইও ভাল পায় আৰু মই কৈও ভাল পাওঁ আৰু ভিউজো ভালকৈ আহে তো সেইকাৰণে চব খবৰবিলাক এড নকৰিলোঁ ভিডিঅ'টো দীঘল কৰিনো কি লাভডাল হ'ব দীঘল কৰিলোঁ যেনিবা 12 মিনিট 13 মিনিট যদি বৰিং হয় চাইটো ভাল নালাগিব তো সেইকাৰণে যিকেইটা ইণ্টাৰেষ্টিং খবৰ আছিলে সেইকেইটাহে আপোনালোকৰ বাবে আগবঢ়ালোঁ কেনেকুৱা লাগিলে চাই কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব পুনৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশা ৰাখিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম